ধাৰৰ বুজাত 14 বছৰৰ অভিলেখ ভংগ কৰিলে মোদী চৰকাৰে। ধাৰৰ বুজাত কক বকাইছে বিজেপিৰ নৰেন্দ্ৰ মোদী চৰকাৰে। এফালে চেণ্ট্ৰেল ভিষ্টা নিৰ্মাণ হৈছে, আনফালে বিলাসী উৰাজাহাজ ক্ৰয় হৈছে। তাৰ মাজতে ধাৰৰ বুজাত চটফটাইছে দেশৰ অৰ্থনীতিয়ে। বিগত মাৰ্চ মাহত অন্ত পৰা 2020-21 বিত্তীয় বৰ্ষৰ ভাৰতৰ ধাৰৰ পৰিমাণ বৃদ্ধি হ'ল জিডিপিৰ 58.8%। এবছৰৰ পূৰ্বে ধাৰৰ পৰিমাণ আছিল জিডিপিৰ 51.6%। জিডিপিৰ 58.8% ধাৰ দেশৰ 14 বছৰৰ ইতিহাস ভংগকাৰী ঘটনা। ৰাজহ সংগ্ৰহ হ্ৰাস হোৱাৰ ফলতেই দেশৰ ধাৰৰ বোজা বৃদ্ধি পোৱা বুলি বিত্ত বিভাগৰ তথ্যত প্ৰকাশ পাইছে। 2019-20 বৰ্ষত দেশৰ বিত্তীয় ঘাটিৰ পৰিমাণ আছিল জিডিপিৰ 4.6%, কিন্তু 2020-21 বৰ্ষত বিত্তীয় ঘাটিৰ পৰিমাণ বৃদ্ধি হ'ল 9.2%। ৰাজহ সংগ্ৰহ 3% হ্ৰাস পোৱাৰ বিপৰীতে দেশৰ অৰ্থনীতি 7.3% সংকুচিত হোৱাৰ পৰিণতি বৃদ্ধি পাইছে দেশৰ বিত্তীয় ঘাটিৰ পৰিমাণ, যিয়ে 14 বছৰৰ ইতিহাস ভংগ কৰি ভাৰতৰ ধাৰৰ পৰিমাণ বৃদ্ধি কৰিলে জিডিপিৰ 58.8%। উল্লেখযোগ্য যে 2020-21 বৰ্ষৰ অন্তত দেশৰ মুঠ ধাৰৰ পৰিমাণ 116.21 লাখ কোটি টকা। বিগত ডিচেম্বৰ মাহলৈ দেশৰ মুঠ ধাৰৰ পৰিমাণ আছিল 109.26 লাখ কোটি টকা। অৰ্থাৎ জানুৱাৰী মাহৰ পৰা মাৰ্চ মাহলৈ দেশৰ ধাৰৰ বোজা বৃদ্ধি হ'ল 6%। 14 বছৰৰ ইতিহাস ভংগ কৰি দেশৰ ধাৰৰ বোজা বৃদ্ধি হ'ল 116.21 লাখ কোটি টকালৈ। কোভিডকালীন পৰিস্থিতিৰ বাবেই দেশৰ ধাৰৰ পৰিমাণ বৃদ্ধি হোৱা বুলি অৰ্থনীতিবিদসকলে মত পোষণ কৰিছে। কিন্তু কোভিড ভয়াৱহতাৰ মাজতো বিশাল পুঁজিৰে বিলাসী সাংসদ ভৱন নিৰ্মাণ অব্যাহত ৰখা মোদী চৰকাৰৰ দিনত দেশৰ অৰ্থনীতিৰ এই দুৰৱস্থাৰ বাবে এতিয়া নিশ্চিতভাৱে প্ৰশ্ন উত্থাপন কৰিব দেশৰ নাগৰিকসকলে।